আজি গোটেই ভাৰতবৰ্ষতে 258টা কৃষক সংগঠন সমবেত হৈ এই সময়ছোৱাত দেশখনৰ কৃষক আৰু শ্ৰমিকসকলৰ যি সমস্যা আছে এই সমস্যা সমাধানৰ কাৰণে দাবী জনাই ৰাষ্ট্ৰপতিৰ সমৰ্থন প্ৰেৰণ কৰিছে। আজি দেশখনত দেখা পোৱা গৈছে যে কৃষকসকলৰ যি মুঠ ঘৰুৱা উপাৰ্জন এইটো 4% নামি আহিছে, যাৰ ফলত কৃষকসকলৰ যি ঘৰুৱা অৱস্থা এই অৱস্থাটো অতি শোচনীয় হৈ পৰিছে। আজি এই কৃষক সংগঠনসমূহে দাবী জনাইছে যে কৃষকসকলে 60 বছৰ ওপৰ হোৱাৰ পিছত স্বাভাৱিকতে ৰোগীয়া হয়, স্বাস্থ্যৰ শক্তি কমি আহে, খেতি বাতিত কাম কৰিব নোৱাৰা হয়। এই সময়ছোৱাত কৃষকসকলক নিৰাপত্তা দিবৰ কাৰণে চৰকাৰে কৃষক পেঞ্চন নামে এটা পেঞ্চন ঘোষণা কৰিব লাগে আৰু যাৰ পৰিমাণ প্ৰত্যেককে মাহে 10,000 টকাকৈ দিব লাগে বুলি এই কৃষক সংগঠনসমূহে দাবী তুলিছে। আমি অসমত কৃষকসকলে এই পেঞ্চনৰ দাবীৰ লগতে ব্ৰহ্মপুত্ৰৰ ইয়াৰ উপনদীসমূহক বান সমস্যা আৰু গৰাখহনীয়া সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে তাৰ আমি দাবী জনাইছোঁ। কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যেই মাজুলীক সুৰক্ষা দিয়াৰ কাৰণে ব্ৰহ্মপুত্ৰৰ ওপৰত দায়িত্ব দিছে, কিন্তু এই দায়িত্ব দিয়াৰ পিছতো মাজুলীক কাম কৰিবৰ কাৰণে যিটো পুঁজি আবণ্টন দিব লাগে এইটো এৰি দিয়া নাই। অসম চৰকাৰেও ব্ৰহ্মপুত্ৰ নদীখন খান্দি দিয়া হ'ব বুলি দুখন নিৰ্ধাৰণৰ কথা ক'লে, দুপাৰে দুটা স্পীড হাইৱে বনোৱাৰ কথা ক'লে, কিন্তু আজিলৈকে তাৰ কাৰণে কোনো পৰিকল্পনা কৰা আমি দেখা পোৱা নাই। আমি দাবী জনাইছোঁ ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনদীসমূহৰ বান আৰু গৰাখহনীয়াৰ যি সমস্যা এইটো এই সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰক আৰু ইয়াৰ সমস্যাৰ সমাধান কৰাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে ব্যৱস্থা লওক। এই দুটা আমি অসমৰ দাবীৰ কাৰণে ৰাখিছোঁ। আৰু দ্বিতীয় কথাটো হৈছে অসমত কৃষিৰ যিটো বজাৰ এই কৃষিৰ বজাৰটো অতি নিম্ন স্তৰৰ। আজি অসমৰ ধান অসম চৰকাৰে নিকিনে, অসমৰ ধান অসম চৰকাৰে নিকিনি বাহিৰৰ পৰা চাউলটো আমদানি কৰে, যাৰ ফলত অসমৰ কৃষকসকল বজাৰ নাপাই পেলাই, ধান বিক্ৰী কৰিলে বজাৰ নাপাই পেলাই খেতি বাতি কৰাৰ কাৰণে তেওঁলোকৰ যিটো আগ্ৰহ এই আগ্ৰহটো নাইকিয়া হৈ গৈছে। আৰু অসমৰ 40% ডেকা ল'ৰা এই কাম কাজ এৰি কৃষিৰ কাম কাজ এৰি পেলাই ভাৰতবৰ্ষ অন্যান্য ৰাজ্যলৈ তেওঁলোকে অন্য কাম বিচাৰি ইয়াৰ পৰা ঢাপলি মেলিবলগীয়া হৈছে। গতিকে আমি দাবী কৰোঁ কৃষকসকলে যাতে কৃষিৰ বজাৰখন উন্নত কৰে, অন্তত অসমৰ ধান উপাৰ্জন কৰাৰ কাৰণে, ধান মাহ সৰিয়হ এইবিলাক উপাৰ্জন কৰাৰ কাৰণে আৰু ইয়াক চৰকাৰীভাৱে কিনাৰ কাৰণে যাতে ব্যৱস্থা কৰে তাৰ কাৰণে আমি দাবী ৰাখিছোঁ অসমৰ ধান অসম চৰকাৰে ক্ৰয় কৰক আৰু কৃষকসকলক উৎসাহিত কৰক। দ্বিতীয় কথাটো হৈছে অসমত ইতিমধ্যেই খেতিৰ মাটি অন্যান্য স্তৰলৈ অন্যান্য কামত ব্যৱহাৰ কৰা আমাৰ পৰিলক্ষিত হৈছে। কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিছে, ৰাজনাথ সিং ডাঙৰীয়াই বিৰোধী দলত থাকোঁতে ঘোষণা কৰিছিলে, খেতিৰ মাটি 1 ইঞ্চিও যাতে অন্য কামত ব্যৱহাৰ কৰা নহয় তাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ অতি কঠোৰ হ'ব লাগিব। কিন্তু এতিয়া তেওঁলোকেই খেতিৰ মাটি অন্য কামলৈ তেওঁলোকে হস্তান্তৰ কৰিব বিচাৰিছে। কাজিৰঙাটো আমি দেখা পাইছোঁ, কাজিৰঙাৰ মাটিও কাজিৰঙা নেশ্যনেল পাৰ্কৰ সুৰক্ষাৰ নামতে কাজিৰঙাৰ ওচৰ পাজৰ মাটিও তেওঁলোকে বেদখল কৰাৰ কাৰণে অধিসূচনা জাৰি কৰিছে, নটিছ জাৰি কৰিছে। তেনেকৈ অসমৰ বিভিন্ন ঠাইত খেতিৰ মাটি অন্য কামলৈ নিয়া দেখা পোৱা গৈছে। গতিকে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা নীতিমতেই খেতিৰ মাটি যাতে কোনো কাৰণতে অন্য কামত ব্যৱহাৰ নকৰে তাৰ কাৰণে আমি কৃষকসভাই এই দাবী জনাইছোঁ। গতিকে মোটামুটিকৈ এইকেইটা দাবীৰ ওপৰত আজি গোটেই ভাৰতবৰ্ষত কৃষক সংগঠনসমূহে যৌথভাৱে এই দাবী উত্থাপন কৰিছে আৰু ইয়াক কাৰ্যকৰী কৰাৰ কাৰণে আমি ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰক দাবী জনাইছোঁ। ধন্যবাদ। হাজাৰ হাজাৰ গাহৰি আমাৰ থলুৱা জনগণৰ মৃত্যুমুখত পৰিছিল আফ্ৰিকান চোৱাইন ফিভাৰত পৰি, তাৰ এতিয়ালৈকে কোনো ধৰণৰ পদক্ষেপ লোৱা হোৱা নাই। বহুবোৰ গৰু ছাগলী হাঁহ কুকুৰা মুৰ্গী আমাৰ বানপানীত মৰিছে, তাৰ কোনো ধৰণৰ এতিয়ালৈকে সুবিধাৰ বাবে কোনো ধৰণৰ ষ্টেপ লোৱা যোৱা নাই। কেৱল মাত্ৰ মিডিয়াত ওলাই জুবিন গাৰ্গৰ দৰে এজন সাংস্কৃতিবান মানুহক, তেখেত ভাল গায়ক, আমি সন্মান কৰোঁ, কৃষিক
কৃষকৰ এম্বেচাডৰ তেখেতে হ'ব নালাগে, তেখেতক আনি আমাৰ ৰাইজৰ আগত থিয় কৰি সেই ভেকু ভাওনা কৰিব দৰকাৰ নাই। আমি অতুল বৰা ডাঙৰীয়াক ইয়াৰ পৰা সকীয়াই দিছোঁ যে যদি আপুনি পাৰে, আপুনি নিশ্চয় জানে, সকলোৱে জানে আমাৰ কোনো বেংকত লাখ লাখ পইচা নাই, আমাৰ মূলধন হ'ল আমাৰ খেতি বাতি, আমাৰ মূলধন হ'ল আমাৰ গৰু ছাগলী, আমাৰ মূলধন হ'ল আমাৰ গাহৰি কুকুৰা, আৰু সেইবোৰৰ বিষয়ে আপুনি কথা কওক। যদি আমাক ক্ষতিপূৰণ এছ ডি আৰ এফৰ অনুসৰি আপুনি দিব নোৱাৰে, তেনে বোকাঘাটত থকাৰ আপোনাৰ কোনো অধিকাৰ নাই, অসমৰ কৃষিমন্ত্ৰীৰ দায়িত্ব লোৱা আপোনাৰ কোনো অধিকাৰ নাই, আপোনাৰ অসমৰ এনিমেল হাজবেণ্ডৰী আৰু ভেটেনেৰি ডিপাৰ্টমেণ্টৰ দায়িত্ব লোৱা আপোনাৰ কোনো অধিকাৰ নাই। সেয়ে আপোনাক অসম চৰকাৰক আমি সকীয়াই দিওঁ যে আপোনালোকে এতিয়া সতৰ্ক হওক আৰু অতি শীঘ্ৰে পোষ্ট ফ্লাড চিনেৰিঅ'ত যিবোৰ কৰ্তব্য আপোনালোকৰ আছে তাক পুংখানুপুংখভাৱে আপোনালোকে প্ৰতিপালন কৰক, নহ'লে অসমৰ জনগণে আপোনাক আপোনালোকক কেতিয়াও ক্ষমা নকৰে। আৰু এটা কথা, গোপনে তেখেতসকলে কাজিৰঙা সম্প্ৰসাৰণ কৰি প্ৰায় 190 স্কুৱেৰ কিলোমিটাৰ বোকাঘাট ফৰেষ্ট ৰেঞ্জ নামে ঘোষণা কৰাৰ এটি প্ৰৰোচনা কৰি আছে। এই গোপনভাৱে কিয় তেখেতসকলে অসমৰ আমাৰ থলুৱা জনগণৰ বোকাঘাটৰ শেষ সাৰুৱা মাটিকণ 190 স্কুৱেৰ কিলোমিটাৰ কোনে অধিকাৰ দিলে তেখেতসকলক কাজিৰঙাক গতাই দিবলৈ, তাৰ শ্বেতপত্ৰ তেখেতসকলে বোকাঘাটবাসী আৰু অসমবাসীৰ হাতত তেখেতসকলে গতাই দিব লাগিব। জীৱ জন্তু আমি পুহি আছোঁ, বোকাঘাটৰ কাজিৰঙাৰ জনগণই পুহি আছে, ফৰেষ্ট ডিপাৰ্টমেণ্টে কেৱল নহয়। সেয়েহে আমাক নুসুধাকৈ কোনো ধৰণৰ এনেধৰণৰ অবৈজ্ঞানিক সম্প্ৰসাৰণ ইয়াত নচলিব। ইয়াকে কয় মই অসমৰ চৰকাৰক সতৰ্ক কৰি দিছোঁ যে এনেধৰণৰ ব্যভিচাৰ আৰু অত্যাচাৰ কৰা, আমাৰ ওপৰত অত্যাচাৰ কৰা বন্ধ কৰক। লিনিয়াৰ প্ৰজেক্ট মানে এতিয়া মানে বৰ্ডাৰৰ পৰা, মানে যিহেতু আমি ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী শ্বেয়াৰ কৰোঁ, বৰ্ডাৰৰ পৰা প্ৰায় 100 এৰিয়েল ডিষ্টেঞ্চ, মানে 100 কিলোমিটাৰ এৰিয়েল ডিষ্টেঞ্চ হয়। এৰিয়েল মানে আকাশৰ মাৰ্গেদি দুখাটা, মানে চাইনাৰ বৰ্ডাৰটো এৰিয়েল ডিষ্টেঞ্চ চালে হয়তো আমি ইয়াৰ পৰা চাইনা 100 কিলোমিটাৰ পৰিব। এৰিয়েল ডিষ্টেঞ্চ জনগণৰ কনচেণ্ট বা জনগণৰ অনুমতি নোলোৱাকৈ লিনিয়াৰ প্ৰজেক্ট বুলি ক'লে আপোনালোকে দেখিব তাত বৃহৎ নদী বান্ধ আহিব পাৰে, তাত ফ'ৰ লেন হাইৱে আহিব পাৰে, তাত 10 বিঘা জমিন লাগে আমাৰ ইয়াত হেৰি ফায়াৰিং ৰেঞ্জ কৰিবৰ কাৰণে বা বম থবৰ কাৰণে, তেতিয়া আমাৰ জনগণে তাত কোনো ধৰণৰ দ্বাৰা কি হ'ব সকলো খাৰিজ কৰিব লাগে, কাৰণ কোনো ক'লে আৰু আপোনালোকে বুজি পাইছে মই বৰ দীঘলীয়া নকৰোঁ, কাৰ কথা আহিলে মেনৰ কথা আহিলে হয় বাতিল কৰিব লাগিব।